হেল্ল' গুড মৰ্ণিং, কি খবৰ সকলোৱে? আকৌ এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আছোঁ মাৰ ঘৰত। আপোনালোকক আজি দিনটোত কি কিনো হয় দেখুৱাই থাকিম। এতিয়া ইয়াত অলপ বৰষুণ দি আছে, এতিয়া মই গা পা ধুই ৰেডি হ'লোঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। মই ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু এয়া বৰষুণ দি আছে। এজনী মোৰ লগত ভণ্টি আছে ওচৰত, তাৰপৰা নামঘৰত আপোনালোকক দেখুৱাই থাকিম। এতিয়া আমি আহি আছোঁ নামঘৰলৈ, আগলৈ খুৰী এখন গৈ আছে। এতিয়া ইয়াত বৰষুণ দি আছে, সেইকাৰণে ৰাস্তাটো গোটেই বোকা। ঘৰলৈ আহি আছোঁ, আকৌ আৰু ৰাতি কি কি হয় আপোনালোকক দেখুৱাই থাকিম। সকলো ভিডিঅ'টো শেষলৈকে চাই থাকিব।
আজি তুমি যি ইমান খাৰ হেতু আহিছা এই বৈকুণ্ঠ কৰিলৈ